সকল স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেললৈ। ভিডিঅ' বহুত মানে দিয়াই নহয়, একদম গেপ আৰু বহুত, চ' বুজিছোঁ বাৰু। কিন্তু আজি আপোনালোকৰ কাৰণে যিটো ভিডিঅ' আনিছোঁ এইটো আপোনালোকৰ প্ৰত্যেকৰে কাৰণে হেল্পফুল হ'ব। আপোনালোকে লাগিলে যি লেভেলতে কাম নকৰক কিয়, আপোনালোক অফিচাৰ্ছ হওক, গ্ৰেড 2 ষ্টাফ হওক, গ্ৰেড 3 ষ্টাফ হওক, গ্ৰেড 4 ষ্টাফ হওক, বা মানে যি লেভেলৰে আপোনালোকে এমপ্লয়ী নহওক কিয়, এই বস্তুটো আপোনালোকৰ কাৰণে প্ৰয়োজন। কাৰণ প্ৰত্যেক এমপ্লয়ীৰ ক্ষেত্ৰত এই বস্তুটো প্ৰযোজ্য আৰু প্ৰত্যেককে এই বস্তুখিনি লাগিব। আৰু মই কওঁ যে যিমানখিনি আমাৰ যিবিলাক ৰুল ৰেগুলেশ্যন আছে আপোনাৰ ছাৰ্ভিচৰ এগেইনষ্টত, আপোনাৰ সেয়া ছাৰ্ভিচ ৰুল হ'ব পাৰে, বা যিবিলাক বেলেগ বেলেগ আমাৰ FR আছে, SR আছে, বা ডিচিপ্লিন এপিল ৰুল, যিমান যি বস্তু আছে, এই বস্তুবিলাক আপোনালোকে পঢ়িব লাগে, বস্তুবিলাক জানিব লাগে, যাতে সময়ত আপোনালোকৰ সেইবিলাক কামত আহে বা সহায় হয়, বা আপুনি জানে যে এই বস্তুটো এনেকৈ কৰিলে এনেকৈ হ'ব পাৰে, বা মই এই কামটো মই কিদৰে কৰিব পাৰিম, সেই বস্তুবিলাক জানিবৰ কাৰণে এনেধৰণৰ ৰুল ৰেগুলেশ্যনবিলাক বা লিভ বা ধৰি লওক যিবিলাক আমাৰ মানে ৰুল কিছুমান আছে, চ' সেই বস্তুবিলাক আপোনালোকে জানিব লাগে। প্ৰথম কথা হৈছে যে বহুতে এই বস্তু বহুত দিনৰ পৰা সুধি আছে যে যিবিলাক লিভ হয়, চাকৰি আপোনালোকে কৰিছে যেতিয়া, ধৰি লওক ছুটি বিচাৰে, চ' লিভ কিমান প্ৰকাৰৰ আছে, কেনেকুৱা ধৰণৰ লিভ আছে, কেনেধৰণে ল'ব পাৰি, বা কেনেকুৱা ইণ্টাৰভেলত ল'ব পাৰি, কণ্টিনিউৱাছলি ল'ব পাৰি নে কিছুমান ব্ৰেক কৰি কৰি ল'ব পাৰি, কেনেকুৱা ধৰণৰ বছৰত কিমান দিন পায়, তো তেনেকুৱা ধৰণৰ বহুতখিনি কথা আছে। চ' এই কথাখিনি লৈ পেলাই ইয়াৰ আগতে এটা ভিডিঅ' দিছিলোঁ, কেইবাবছৰ আগত দিছিলোঁ, 2-3 বছৰমান আগত দিছিলোঁ, সেইটো ৰেলিভেণ্টে হয়। কিন্তু আজি যিটো বস্তু আপোনালোকক দিবলৈ আহিছোঁ এই ছেইম হয় আপোনালোকৰ লিভৰ ওপৰতে, লিভ ৰুলৰ ওপৰতে, কাৰণ লিভ ৰুল আপ টু ডেট কৰিছে। আৰু এই যিটো ভিডিঅ', এই ভিডিঅ'টো নট জাষ্ট অফ এ ছিংগল ডিপাৰ্টমেণ্ট, সকলো ডিপাৰ্টমেণ্টৰ ক্ষেত্ৰতে এই মানে ভিডিঅ'টো প্ৰযোজ্য, কাৰণ ভেকেশ্যন ডিপাৰ্টমেণ্টৰো কথা এই ভিডিঅ'টোতে কোৱা হ'ব। চ' গোটেইখিনি ডিটেইলছ ইয়াতে আছে, আপোনালোকে ভালদৰে চাই ল'ব। প্ৰত্যেকটো লিভৰ কথা ইয়াতে ভালদৰে কোৱা হ'ব, প্ৰত্যেকটো লিভ কিদৰে আপোনালোকে ল'ব পাৰিব, বা কিমান দিন আপোনালোকে ল'ব পাৰে, কেনেকুৱা ধৰণে আপোনালোকে ল'ব পাৰিব, এপ্ৰ'চ কেনেকৈ কৰিব লাগিব, গোটেইখিনি বস্তু ইয়াতে থাকিব। চ' আপোনালোকে ভালদৰে চাই লওক। আৰু পুনৰবাৰ কৈছোঁ, প্ৰত্যেক লেভেলৰ এমপ্লয়ীৰ ক্ষেত্ৰতে বা প্ৰত্যেক ডিপাৰ্টমেণ্টৰ ক্ষেত্ৰতে এই বস্তুখিনি প্ৰযোজ্য হয়। ভালদৰে চাই ল'ব, ভালদৰে বুজি ল'ব, যাতে অন্য লোককো আপোনালোকে শিকাব পাৰে বা বুজাব পাৰিব। চ' ভালদৰে চাই লওক। চ' এয়া আপোনালোকে চাওক, ইয়াতে আপোনালোকৰ কোৰ্চ কণ্টেণ্ট কি কি আছে। ৰিভাইজ লিভ ৰুলছ ফৰ গভৰ্ণমেণ্ট ছাৰ্ভেণ্ট। চ' লিভ ৰুল কিছুমান বস্তু ৰিভাইজ কৰা হৈছে, এই বস্তুখিনি আপোনালোকে চাই ল'ব। দ্বিতীয়তে লিভ এণ্টাইটেলমেণ্ট ফৰ ষ্টাফ ৱৰ্কিং ইন ভেকেশ্যন ডিপাৰ্টমেণ্ট। চ' ভেকেশ্যন ডিপাৰ্টমেণ্ট আই গেছ আপোনালোকে জানে, যিসকলে কৰি আছে তেওঁলোকৰ কাৰণে। জইনিং টাইম আৰু ফৰেন ছাৰ্ভিচ ৰিলেটেড আছে। চ' এই 4টা বস্তু আপোনালোকে চাওক। এতিয়া প্ৰথমতে লিভ ৰুলত আপোনালোকে চাওক, FR 58ত FR 58এ সেইটো প্ৰভাইড কৰিছে যি লিভ ৰুল 1934 আছিলে। চ' তাতে আপোনালোকৰ আৰ্ণ লিভ, হাফ পে' লিভ অন প্ৰাইভেট এফেয়াৰ্ছ এণ্ড মেডিকেল ছাৰ্ভিচেছ, কমিউটেড লিভ, লিভ নট ডিউ এণ্ড এক্সট্ৰা অৰ্ডিনেৰী লিভ। চ' এই EOLটোতো বাৰু বহুতে লৈছে, ADREত যিখিনিয়ে পাইছিলে মেক্সিমামে এই EOL মানে লৈছে। চ' এই পৰাপক্ষত EOLটো আপোনালোকে নল'ব, কাৰণ আপোনালোকৰ ছাৰ্ভিচ ব্ৰেক হয়। EOLৰ পিৰিয়ডটো, এক্সট্ৰা অৰ্ডিনেৰী লিভ যিটো থাকে, যেতিয়া কোনো একো লিভ নাথাকে, EOLটো আপোনালোকে ল'ব পাৰে, বাট EOLটো আপোনালোকৰ ছাৰ্ভিচ ব্ৰেক কৰে। অৰ্থাৎ আপুনি আজি ধৰি লওক জইনিঙৰ পৰা আপোনালোকে কণ্টিনিউৱাছলি চাকৰি কৰি আছে, 2 বছৰ আপুনি কৰিলে, কিন্তু আপুনি তাৰ মাজতে 2 মাহ আপুনি EOL লৈ ল'লে। ছাপ'জ এটা কথা কৈছোঁ, সেই 2 মাহ পিৰিয়ডটো আপোনাক ছাৰ্ভিচত থকা বুলি নধৰে, সেইটো আপোনালোকৰ ছাৰ্ভিচ ব্ৰেক হয়। চ' পৰাপক্ষত এই EOLটো এভইড কৰি চলিব, নোৱাৰা ক্ষেত্ৰত এইটো মানে ল'ব আৰু। তো এইখিনি বস্তু। আৰু যি আপোনালোকে লিভ লয়, অল কাইণ্ডছ অফ লিভ টেকেন শুড বি ৰেকৰ্ডেড ইন দ্য ছাৰ্ভিচ বুক এণ্ড এটেষ্টেড বাই দ্য হেড অফ অফিচ। চ' অল কাইণ্ড অফ লিভ বুলি কৈছে। চ' অল কাইণ্ডৰ লিভত ইয়াত আপোনালোকৰ কেজুৱেল লিভটো নোসোমায়, তাৰ বাদে আপোনালোকে যি আপোনালোকে লিভ ল'ব, সেয়া লাগিলে আৰ্ণ লিভ হওক, হাফ পে' লিভ হওক, আপোনালোকৰ EOL হওক, কমিউটেড লিভ হওক, তেনেকুৱা ধৰণৰ লিভবিলাক এণ্ট্ৰি কৰিব লাগে। নিজৰ নিজৰ যি ছাৰ্ভিচ বুক, সেই ছাৰ্ভিচ বুকত এণ্ট্ৰি কৰিব লাগে। চ' এই বস্তুটো মনত ৰাখিব, যিসকলে এই লিভৰ কাম কৰে বা যিসকলে ছাৰ্ভিচ বুক মেটাৰ চাই বা পাৰ্চনেল কাম কৰে, যিকোনো ডিপাৰ্টমেণ্টৰ হ'ব পাৰে, এই বস্তুটো আপোনালোকে মনত ৰাখিব যে এনি কাইণ্ড অফ লিভ ডেট ইজ বিং টেকেন, সেই বস্তুটো ৰেকৰ্ড কৰিব লাগে ছাৰ্ভিচ বুকত। আৰু সেই ছাৰ্ভিচ বুকত ৰেকৰ্ড কৰাৰ পিছত কনচাৰ্ণ যি হেড অফ অফিচ থাকে বা DDO থাকে, তেওঁলোকে এটেষ্ট কৰিব লাগিব সেই বস্তুটো। চ' একদম নাপাহৰিব, এই বস্তুটো মনত ৰাখিব। চ' এতিয়া প্ৰথমতে আমি চাম EL। চ' আৰ্ণ লিভটো বৰ্তমান ৰিভাইজ কৰা হৈছে অলপমান, মানে আগৰ নিচিনাই আৰু অলপ ইফাল সিফাল কৰিছে। চ' ELটো আপোনালোকে কিমান পায়? এ গভৰ্ণমেণ্ট ছাৰ্ভেণ্ট ইজ এণ্টাইটেল টু আৰ্ণ লিভ ফৰ 30 days ইন এ কেলেণ্ডাৰ ইয়েৰ। চ' বছৰটোত আপোনালোকে 30 দিন EL পায়। 30 দিন কেনেকৈ পায়? লিভ ইজ ক্ৰেডিটেড ইন এডভান্স ইন 2 ইনষ্টলমেণ্ট অফ 15 days ইচ অন দি 1st of January এণ্ড July এভৰি ইয়েৰ। চ' জানুৱাৰী যেতিয়া 1 জানুৱাৰী হৈ যাব, আপোনালোকৰ একাউণ্টত 15 দিন আৰ্ণ লিভৰ সোমাই যাব, অৰ্থাৎ আপোনালোকে ল'ব পাৰে। চ' ঠিক সেইদৰে জুলাইত আপোনালোকৰ আৰু 15 দিন সোমাই যায়। চ' টোটেল 30 দিন।
Leave at credit is carried forward in the first half year subject to a maximum limit of 300 days. So আপোনালোকে যদি লিভটো লোৱা নাই ইএলটো কেৰি ফৰৱাৰ্ড হৈ যায় আৰু মেক্সিমাম 300 দিনহে জমা হয় সেইটো বস্তু মনত ৰাখিব চ' কাম কিবাত ঘূৰিব মেলিব হ'লে লৈ থাকিব ইএলটো কাৰণ 300 দিনহে আপোনালোকে লিভ এনকেচমেণ্ট পায় আৰু 300 দিনহে জমা হৈ থাকে চ' এনেকুৱা নহয় যে 600 দিন 900 দিন জমা হৈ থাকিব তেনেকুৱা নহয় 300 দিনে জমা হৈ থাকে চ' সেইটো বস্তু আপোনালোকে লৈ থাকিব ইএল ইজ কেলকুলেটেড এট দ্য ৰেট অফ 2.5 days for each completed calendar month of service. For example, from January to June, EL will be calculated 6 months into 2.5 equal 15 days. So, প্ৰত্যেক মাহত আপোনালোকে 2.5 দিনকে আপোনালোকে EL পায় চ' সেইটো এডভান্সত আপোনালোকৰ ক্ৰেডিট কৰি দিয়ে 15 দিনকে মাহৰ আৰম্ভণিতে চ' সেইটোৱে আৰু তাৰপিছত আহিলে হাফ পে' লিভ চ' এই লিভটোৰ কথা বহুতে নাজানে হাফ পে' লিভ চ' HPLত আপোনালোকৰ চাওক এণ্টাইটেলমেণ্ট হাফ পে' লিভ ইজ এলাউড ফৰ 20 days in a year and credited in advance half yearly at 10 days on 1st January and 10 days on 1st July চ' ELৰ দৰে হাফ পে' লিভ যিটো আছে হাফ পে' লিভটো আপোনালোকৰ বছৰত দুবাৰ ক্ৰেডিট হয় জানুৱাৰী 1 তাৰিখে আপোনালোকৰ 10 দিন সোমাই যায় জুলাই 1 তাৰিখে আপোনালোকৰ 10 দিন সোমাই যায় গোটেই বছৰটোৰ কাৰণে চ' টোটেল 20 দিন আপোনালোকে গোটেই বছৰটোত হাফ পে' লিভ আপোনালোকে পায় periods of EOL avail will not affect the credit of HPL so আপোনালোকে যদি এক্সট্ৰাঅৰ্ডিনাৰী লিভো লয় তেতিয়াও আপোনালোকৰ HPLৰ ক্ৰেডিটটো আপোনালোকৰ এফেক্ট নকৰে অৰ্থাৎ আপোনালোকে এক্সট্ৰাঅৰ্ডিনাৰী লিভটো যদি আছে উইদাউট পে মানে চ' তেতিয়াও আপোনালোকৰ হাফ পে' লিভটো সোমাই থাকিব অ'কে সেই বস্তুটো মনত ৰাখিব দেৰ ইজ ন' মেক্সিমাম লিমিট ফৰ এভেইলিং হাফ পে' লিভ চ' কোনো লিমিট নাই আপোনালোকে হাফ পে' লিভটো এভেইল কৰা অৰ্থাৎ আপুনি যদি ধৰি লওক 5 বছৰ চাকৰি কৰিলে 5 বছৰত আপোনাৰ কিমান হ'ল 100 দিন আপোনালোকৰ হাফ পে' লিভ জমা হৈছে চ' আপোনালোকে টোটেল 100 দিনো আপোনালোকে একেটা ষ্ট্ৰেচত আপোনালোকে ল'ব পাৰে সেইটো বস্তু মনত ৰাখিব অ'কে কিন্তু আৰ্ণ লিভৰ ক্ষেত্ৰত তেনেকুৱা নহয় এইটো বেলেগ বেলেগ অফিচত বেলেগ বেলেগ হেৰি আছে কিছুমানে ধৰি লওক 3 মাহলৈকে তেওঁলোকে এলাউ কৰে তাৰপিছত আপোনালোকে এক্সটেনশ্যন অফ EL আপোনালোকে এপ্লাই কৰিব লাগে ক'ৰবাত 6 মাহ তেওঁলোকে এলাউ কৰে ক'ৰবাত তাৰপিছত এক্সটেনশ্যন অফ EL আপোনালোকে দিব লাগে চ' এইটো ডিফাৰ কৰে বাট হাফ পে' লিভৰ ক্ষেত্ৰত তেনে কোনো ধৰণৰ কথা নাই কি আপোনালোকে এটা ষ্ট্ৰেচ আপোনালোকে ল'ব পাৰে However, it is subject to the limit of total period of all kind of leave up to 5 years. For the period of HPL, leave salary will be 50% of the pay drawn before leave. So, এটা 5 years আৰু এইটো ইমান দিন কাৰো জমা নহয় আৰু চব লিভ মিলাই পেলাই চ' এইটো বাদ দিয়ক চ' হাফ পে' লিভৰ পিৰিয়ড আপোনালোকে চেলাৰী কিন্তু ফুল চেলাৰী নাপায় নামেই হৈছে হাফ পে' লিভ হয় নাই চ' 50% অফ দ্য লাষ্ট পে' আপোনালোকে যিটো চেলাৰী ড্ৰ কৰি আছিলে তাৰ 50% আপোনালোকে পাব ডিউৰিং হাফ পে' লিভ চ' হাফ পে' লিভটো আই গেছ বুজি পালে ইয়াৰ পিছত আহিলে কমিউটেড লিভ চ' কমিউটেড লিভটো বহুত ইম্পৰ্টেণ্ট হয় এই বস্তুটো চাই ল'ব ইয়াৰ কথাটো বহুতে নাজানে কমিউটেড লিভ ইজ গ্ৰাণ্টেড ইন লিউ অফ HPL টুৱাইচ দ্য এমাউণ্ট অফ কমিউটেড লিভ এভেইল ইজ ডেবিটেড টু HPL একাউণ্ট চ' কমিউটেড লিভ যদি আপোনালোকে ল'ব বিচাৰে যে আপোনালোকৰ লিভ নাইকিয়া কিন্তু আপোনালোকে কমিউট কৰি পেলাই লৈছে অৰ্থাৎ ধাৰ লৈ পেলাই আপোনালোকে লিভটো আপোনালোকে লৈছে যিমান আপোনালোকে কমিউটেড লিভ ল'ব ছাপ'জ আপুনি 10 দিন কমিউটেড লিভ লৈছে আপোনাৰ 20 দিন হাফ পে' লিভ তেওঁলোকে কাটি দিব বুজি পাইছে চ' কমিউটেড লিভটো আপোনালোকে ল'ব পাৰে ইন লিউ অফ হাফ পে' লিভ চ' এইটো আপোনালোকে কৰিব পাৰে চ' এইটো সকলোকে গ্ৰাণ্ট নকৰে ইট ইজ গ্ৰাণ্টেড আইদাৰ অন মেডিকেল চাৰ্টিফিকেট অৰ ফৰ এন এপ্ৰুভ কোৰ্চ অফ ষ্টাডি চাৰ্টিফাইড টু বি ইন দ্য পাব্লিক ইণ্টাৰেষ্ট চ' কমিউটেড লিভ আপোনালোকে ল'ব পাৰিব যদি আপোনালোকৰ মেডিকেল চাৰ্টিফিকেট থাকে বা আপুনি যদি কিবা এটা পঢ়িব বিচাৰিছে যিটো পাব্লিক ইণ্টাৰেষ্টত হয় আপুনি যিটো চাকৰি কৰি আছে তাৰ ৰিলেটেড যিটো পাব্লিক আপোনালোকৰ ডমেইনত আপুনি কাম কৰি আছে যিটো এৰিয়া অফ ইণ্টাৰেষ্ট তাৰ ৰিলেটেড যদি কিবা এটা কাম হয় সেই হিচাপত আপোনালোকৰ যদি পঢ়া যদি হেৰি হয় তেতিয়াও এই লিভটো দিব পাৰে ইট কেন বি এভেইল ইভেন হুৱেন EL ইজ এট ক্ৰেডিট চ' EL থাকিলেও আপোনালোকে কমিউটেড লিভ ল'ব পাৰে সেইটো মনত ৰাখিব ইট ইজ গ্ৰাণ্টেড অনলি ইফ দ্য এমপ্লয়ী ইজ লাইকলি টু ৰিটাৰ্ণ টু ডিউটি আফটাৰ লিভ চ' লিভৰ পাছত আপুনি যে চাকৰি জইন কৰিবহি সেইটো আপোনালোকে দি থৈ যাব লাগিব লিখা দেৰ ইজ ন' মেক্সিমাম লিমিট ফৰ কমিউটেড লিভ অন মেডিকেল চাৰ্টিফিকেট চ' কমিউটেড লিভৰ কোনো ধৰণৰ লিমিট নাই মেডিকেল চাৰ্টিফিকেট থাকিলে অ'কে চ' মেডিকেল চাৰ্টিফিকেট যদি আছে আপোনালোকে ল'ব পাৰিব বুজি পালেতো কিমান মানে কোনো ধৰণৰ লিমিট নাই হাউএভাৰ ফৰ ষ্টাডিজ মেক্সিমাম লিমিট ইজ 90 days ডিউৰিং দি ইণ্টাৰ ছাৰ্ভিচ চ' এইটো মোষ্টলি চাৰ্টিফিকেট কোৰ্চবিলাকৰ কাৰণে যিবিলাক ধৰি লওক 2 মহীয়া 3 মহীয়া তেনেকুৱা চাৰ্টিফিকেট কোৰ্চেছবিলাক থাকে চ' 90 daysৰ আপোনালোকে মানে এণ্টায়াৰ ছাৰ্ভিচ লাইফ এবাৰহে খালি মনত ৰাখিব চ' পঢ়াৰ ক্ষেত্ৰত সেইটো কমিউটেড লিভটো ল'ব পাৰে Commuted leave not exceeding 60 days may be granted to female employee without medical certificate in continuation of maternity leave. So, যিসকল মহিলা আছে তেওঁলোকৰ যদি maternity leave যদি শেষ হৈ যায় তেতিয়া তেওঁলোকে commuted leave ল'ব পাৰে not exceeding 60 days up to 60 days তেওঁলোকে commuted leave ল'ব পাৰিব যদি তেওঁলোকৰ maternity leave তেওঁলোকৰ শেষ হৈ গৈছে তেতিয়া তেওঁলোকে commuted leave ল'ব পাৰিব medical certificate নাথাকিলেও ওকে সেই বস্তু মনত ৰাখিব বা যদি তেওঁ কোনোবা ল'ৰা ছোৱালী এডপ্ট কৰিছে তেতিয়াও তেওঁলোকে পাব কিন্তু তাতে কিছুমান কণ্ডিশ্যনৰ লিমিট আছে এইটো কৈছে So during commuted leave, leave salary is admissible as in the case of EL. So commuted leave or ক্ষেত্ৰত আপোনালোকে হাফ পে নিচিনা আপোনাৰ আধা দৰমহা নাপায় ফুল পে পাব যেনেকৈ আৰ্ণ লিভৰ ক্ষেত্ৰত পায় চ' বুজি পালে চ' আই গেছ কমিউটেড লিভটো আপোনালোকৰ ক্লিয়াৰ হৈছে ইয়াৰ পিছত আহিছে লিভ নট ডিউ
Leave not due is not earned separately and hence not accounted for separately. When HPL is not at credit, leave not due is allowed and debited to HPL account for adjustment against future earnings of HPL. So leave not due মানে কি আপোনাৰ লিভ নাই কিয়া ঠিক কমিউটেড লিভৰ নিচিনাই কিন্তু অলপমান বেলেগ সো লিভ নট ডিউ হৈছে কি আপোনালোকৰ ধৰি লওক কমিউটেড লিভটো কি হৈছে কমিউটেড লিভ আপুনি যিমান লৈছে আপোনাৰ HPL যিমানখিনি আছে তাৰ মানে কমিউটেড লিভ যিমান লৈছে তাৰ দুগুণ আপোনালোকৰ HPL পৰা কাটি দিব কিন্তু লিভ নট ডিউ হৈছে মানে কি আপোনাৰ হাফ পে লিভ যিবিলাক নাই বৰ্তমান আপুনি আগন্তুক বছৰত হাফ পে লিভ আপোনাৰ যিবিলাক জমা হ'ব সেইখিনি আগতেই বস্তুটো আপোনালোকে লৈ ল'ব পাৰে যিটো আপোনালোকৰ পিছত যেতিয়া হাফ পে লিভখিনি ক্ৰেডিট হৈ থাকিব তাৰ পৰা কাটি গৈ থাকিব বুজি পালেতো সো HPL একাউণ্ট ফৰ এডজাষ্টমেণ্ট এগেইনষ্ট ফিউচাৰ আৰ্নিং অফ HPL সো ফিউচাৰত আপোনালোকে যিখিনি হাফ পে লিভ আপুনি পাব ধৰি লওক আপুনি যিমানটা লৈছে ধৰি লওক নেক্সট 4 বছৰত আপুনি 80 দিন পাব যদি এতিয়া লৈছে সেইটো ফিউচাৰ নেক্সট 4 বছৰত সেইকেইটা কাটি দিব অ'কে সো এইটো অনলি মেডিকেল চাৰ্টিফিকেটত গ্ৰাণ্ট কৰে ফৰ ফিমেলছ এমপ্লয়িজ মেডিকেল চাৰ্টিফিকেট নহ'লেও তেওঁলোকে গ্ৰাণ্ট কৰিব পাৰে ডিউৰিং দিছ টু আপোনালোকে এডপশ্যন বা মেটাৰনিটি কেছত মেক্সিমাম লিমিট ইজ 360 ডেজ ডিউৰিং দি এণ্টায়াৰ ছাৰ্ভিচ চ' গোটেই চাকৰি কালত আপোনালোকে লিভ নট ডিউ মেক্সিমাম 360 ডেজ ল'ব পাৰে বুজি পালে লিভ চেলাৰী ইজ পেইড এজ ইন দি কেছ অফ HPL চ' লিভ নট ডিউৰ ক্ষেত্ৰত আপোনালোকে হাফ পে'ৰ নিচিনা আপোনালোকে চেলাৰী পাব অৰ্থাৎ 50% অফ দ্য লাষ্ট পে' বুজি পাইছে ইট ইজ অলছ' গ্ৰাণ্টেড টু পাৰ্মানেণ্ট এমপ্লয়িজ ছাবজেক্ট টু দ্য কণ্ডিশ্যন দ্যাট এমপ্লয়িজ লাইকলি টু ৰিটাৰ্ণ চ' এইটোৱে আৰু চ' এইখিনি ইয়াৰ পিছত আহিলে এক্সট্ৰা অৰ্ডিনেৰী লিভ EOL So EOL to হৈছে চাওক EOL is neither earned nor accounted for separately. So extraordinary leave to কোনেও আৰ্জিব নালাগে এইটো আপোনালোকে যেতিয়া কোনো ধৰণৰ লিভ নাথাকিব তেতিয়া এই বস্তুটো আপোনালোকে ল'ব লাগিব It is granted when no other leave is admissible or when the employee asks for it. So যেতিয়া কোনো ধৰণৰ লিভ নাই আপোনাক কোনো ধৰণৰ বেলেগ লিভ দিব নোৱাৰে তেতিয়া আপোনালোকক EOL গ্ৰাণ্ট কৰি দিব পাৰে বা আপুনি যদি নিজে বিচাৰে মোক EOL দিয়ক তেতিয়া EOL আপোনালোকক দিব পাৰে Period of absence can be regularized by grant of EOL. Okay. সো আপোনালোকৰ যিটো ছাৰ্ভিচ ব্ৰেক হয় EOLৰ ক্ষেত্ৰত সেইটো পাছত এই বস্তু নাপাহৰিব সেই বস্তুটো আপুনি ৰেগুলাৰাইজ কৰিব পাৰিব যে EOL গ্ৰাণ্ট কৰাই পেলাই কিন্তু EOLখন দি থৈ পেলাই আপুনি যদি গুচি যায় সেইটো যদি মানে ছাৰ্ভিচ বুকত এণ্ট্ৰি কৰে ছাৰ্ভিচ ব্ৰেক হ'ব পাৰে আপুনি সেই বস্তুটো EOLটো আপোনালোকে গ্ৰাণ্ট কৰাই ৰেগুলাৰাইজ যদি কৰে সেই পিৰিয়ড অফ এবচেঞ্চটো আপোনালোকৰ ছাৰ্ভিচ হিচাপে ধৰিব পাৰে অ'কে EOL can be availed either on medical certificate or without medical certificate এইটো তেনেকুৱা ধৰণৰ কোনো কথা নাই there is no maximum limit for permanent employees except the overall limit of 5 years for all kinds of leave together so permanent employee ক্ষেত্ৰত কোনো ধৰণৰ maximum limit নাই খালি 5 বছৰৰ এটা মানে overall limit তেওঁলোকে দিছে আৰু সকলো ধৰণৰ লিভ মিলাই লৈ পেলাই EOL up to 3 months only is allowed at a time with or without medical certificate so 3 মাহ এটা ষ্ট্ৰেচত দিয়ে তাৰপিছত আপোনালোকে এক্সটেনশ্যন কৰাব লাগিব For temporary employee with minimum 1 year service, EOL up to 6 months may be granted on medical certificate and up to 18 months for treatment of chronic diseases. EOL up to 24 months for prosecuting studies certificate in the public interest is granted in the case of employee with 3 years service subject to production of a bond, etc. So prosecuting studies আপোনালোকৰ এইখিনি ধৰি লওক লিগেলৰ ক্ষেত্ৰত বা তেনেকুৱা ধৰণৰ যিবিলাক আপোনালোকৰ প্ৰয়োজন হয় তেনেকুৱা ক্ষেত্ৰত যদি পঢ়িবলৈ যায় তেতিয়া আপ টু 2 বছৰ আপোনালোকক এক্সট্ৰাঅৰ্ডিনাৰী লিভ গ্ৰাণ্ট কৰিব পাৰে অ'কে চ' এইখিনি During EOL no leave salary is payable কোনো ধৰণৰ salary আপোনালোকে নাপায় EOLৰ সময়ত হেতু মনত ৰাখিব however CCA or HRA are admissible for the first 180 days প্ৰথম 6 মাহৰ কাৰণে city compensatory allowance আৰু house rent allowance আপোনালোকে পাব subject to production of prescribed certificate অৰ্থাৎ cityত যে আছে বা house rent যে আপোনালোকে লৈছে হেতু আপোনালোকে certificate দিব লাগিব EOL without medical certificate will not count for increment and pension but it will not entail break in service EOL আপোনালোকে medical certificate নোহোৱাকৈ যদি EOL লয় সেইটো আপোনালোকৰ ইনক্ৰিমেণ্ট আৰু পেঞ্চনৰ ক্ষেত্ৰত সেই পিৰিয়ডটো নধৰে কিন্তু ছাৰ্ভিচ ব্ৰেক নকৰে মনত ৰাখিব কিন্তু সেই পিৰিয়ডটো আপোনালোকৰ পেঞ্চন আৰু ইনক্ৰিমেণ্টৰ কাৰণে কাম নকৰে কিন্তু বুজি পাইছে চ' কেজুৱেল লিভ এইটো চবতছে কমন লিভটো যিটো সকলোৱে ধৰি লওক লয় সেইটো হৈছে কেজুৱেল লিভ কেতিয়া গ্ৰাণ্ট কৰিব পাৰে If any government servant avails himself of casual leave when it is not admissible, he will do so at his own risk and ordinarily will be treated as absent on leave without pay. So, যদি এপ্ৰুভ নকৰাকৈ লয় তেতিয়া তেওঁৰ নিজৰ ৰিস্কত ল'ব এইটো বুজি পালে Prior permission for casual leave on account of anticipated causes will be taken. Absence in anticipation of sanction will be condoned only if the necessity for leave could not have been foreseen. In such cases, the nature of certain emergencies should be stated in the application. So, কেতিয়াবা যদি মানে আগতে প্ৰায়ৰ পাৰমিশ্যন নাপায় তেতিয়া যদি মানে এনেকুৱা ধৰণৰ বস্তু আছে যে মানে কোনো ধৰণে মানে তেওঁ আহিব নোৱাৰে আৰু তেতিয়া সেই বস্তুটো মানে মাৰ্চি কৰিব পাৰে আৰু CL একচেপ্ট কৰিব পাৰে
A member of the establishment apply for casual leave on account of temporary indisposition may, if considered necessary by the leave sanctioning authority, be required to produce medical certificate or hospital ticket. So তেনেকুৱা ধৰণৰ যদি মেডিকেল প্ৰব্লেম হয় মেডিকেল চাৰ্টিফিকেট বিচাৰিব পাৰে CL-ৰ ক্ষেত্ৰত অ'কে An application for casual leave submitted from the residence of an applicant should contain his residential address. If he proposes to leave the headquarters during the leave period, the permission to leave the headquarters should be taken and the leave address should be also be given. So, যদি CL আপোনালোকে ৰেচিডেন্সৰ পৰা আপোনালোকে দিছে তেতিয়া আপোনালোকৰ ৰেচিডেন্সিয়েল এড্ৰেছ থাকিব আৰু যেহেতু হেডকোৱাৰ্টাৰ লিভ আপোনালোকে যেহেতু বিচাৰে সো লিভ এড্ৰেছটো তাত মেনশ্যন থাকিব লাগিব যে হেডকোৱাৰ্টাৰ লিভৰ সময়ত আপুনি ক'ত থাকিব An abstract statement showing casual leave taken and late attendance should be exhibited in the last column of the attendance register and consolidated by the superintendent of so that is not. So vacation department কথা কৈছিলো vacation departmentor কথা যদি vacation departmentor কথা যদি ক'বলৈ যাওঁ vacation departmentor বস্তুটো কি হৈছে a government servant serving in the vacation department is entitled to earn leave if he does not avail himself of any vacation. He is entitled to earn 10 days earn leave in lieu of the 20 days of half pay leave. So vacation departmentত যদি তেওঁলোকে ভেকেশ্যন তেওঁলোকে নলয় তেতিয়া কি হ'ব তেওঁলোকে 10 দিন তেওঁলোকে আৰ্ন লিভ পাব ইন লিভ অফ 20 ডেজ অফ হাফ পে লিভ বুজি পালে সো মেটাৰ্নিটি লিভৰ ক্ষেত্ৰত কি হৈছে ফিমেল এমপ্লয়ি উইথ লেছ দেন 2 লিভিং চিলড্ৰেন মে বি গ্ৰান্টেড মেটাৰ্নিটি লিভ আপ টু 135 ডেজ 135 দিনলৈকে তেওঁলোকে মেটাৰ্নিটি লিভ পাব পাৰে লিভ চেলাৰী ডিউৰিং মেটাৰ্নিটি উইল বি মানে এইটো নৰ্মেল চেলাৰী আৰু আৰ্ন লিভৰ দৰে সো সেইটোৱে স্পেচিয়েল ডিজেবিলিটি লিভ থাকে স্পেচিয়েল ডিজেবিলিটি লিভৰ ক্ষেত্ৰত কি হৈছে অফিচিয়েল যদি কোনোবা যদি ডিজেবল হয় ইঞ্জুৰি বা এক্সিডেণ্টেল ইঞ্জুৰি বা ইলনেছ তেনেকুৱা ক্ষেত্ৰত তেতিয়া কি কৰিব তেওঁলোকে মেডিকেল চাৰ্টিফিকেট যেতিয়া বা মেডিকেল বৰ্ডে যেতিয়া চাৰ্টিফাই কৰিব 24 মান্থছলৈকে তেওঁলোকে পাব পাৰে সো এই যিটো লিভ হ'ব এইটো আপোনালোকৰ ডিউটি হিচাপে কেলকুলেট কৰা হ'ব আৰু কোনো ধৰণৰ ডেবিট কৰা নহয় কোনো ধৰণৰ লিভ একাউণ্টত অ'কে লিভ চেলাৰী পাব ইয়েলৰ দৰে প্ৰথম 120 দিনলৈকে আৰু তাৰ পাছত ৰিমেইনিং পিৰিয়ডখিনি তেওঁলোকে 50% পাব যেনেকৈ হাফ পে লিভত পায় প্ৰথম মনত ৰাখিব প্ৰথম 4 মাহ ফুল পে পাব স্পেচিয়েল ডিজেবিলিটি লিভৰ ক্ষেত্ৰত তাৰ বাকী যিখিনি পিৰিয়ড হয় সেইখিনি হাফ পে পাব 50% অ'কে আৰু ইয়াৰ FR 83 ইয়াৰ A আৰু 83B মতে এই বস্তুটো তেওঁলোকে দিছে সো ষ্টাডি লিভ বহুতে এই বস্তুটো সুধি থাকে ষ্টাডি লিভটো বেচিকেলি মষ্টলি এইটো একচেপ্ট হয় ইন কেছ অফ দ্য ভেকেশ্যন ডিপাৰ্টমেণ্ট যিখিনি টিচাৰ্ছ আছে বা ষ্টাডিৰ লগত ৰিলেটেড যিখিনি হয় সো বাকী সকলেও পায় কিন্তু ইয়াত বেছিকৈ এইটো খাটে This may be granted on such terms as the state government may prescribe to study scientific, technical or similar problems or to undergo special courses of instruction. Such leave is not debited against the leave account. So study leave যদি দিয়ে কোনো ধৰণৰ leave accountত সেই বস্তুটো ডেবিট নহয় যদি ষ্টেট গভৰ্ণমেণ্টে সেইটো প্ৰেছক্ৰাইব কৰে তেওঁলোকক গ্ৰাণ্ট কৰে যে আপোনালোকে পঢ়ক এই বস্তুটো তেওঁলোকে এপ্লাই কৰিলে চ' সেইটো হৈছে ষ্টাডি লিভ চ' ষ্টাডি লিভত আপোনালোকৰ মেক্সিমাম 2 years দিয়ে আৰু এট সাম স্পেচিয়েল কেছেছ আপোনালোকৰ 3 বছৰৰ পৰা 5 বছৰলৈকে এক্সটেনশ্যন কৰিব পাৰে চ' এইটো মোৰ পুৰণা ভিডিঅ'টোত দিয়া আছে এইটো আপোনালোকে ডিটেইলকৈ চাই ল'ব পাৰিব চ' জইনিং টাইম চাওক জইনিং টাইম এইবিলাক আৰু আপোনালোকে কি দিব আছে বাৰু এইখিনি আৰু তথাপি মই এবাৰ কৈ দিছোঁ জইনিং টাইম শ্বেল বি গ্ৰান্টেড টু এ গভৰ্ণমেণ্ট ছাৰ্ভেণ্ট অন ট্ৰান্সফাৰ ইন পাব্লিক ইণ্টাৰেষ্ট টু এনেবল হিম টু জইন চ' ন' জইনিং টাইম ইজ এডমিছিবল ইন কেছ অফ টেম্পৰৰী ট্ৰান্সফাৰ ফৰ এ পিৰিয়ড নট এক্সিডিং 180 days চ' এইখিনি আৰু নৰ্মেলি আৰু জইনিং টাইম আপোনালোকৰ ট্ৰান্সফাৰত লিখাই থাকে এইখিনিত আৰু কি দেখাম আৰু এক্সটেনশ্যন অফ জইনিং টাইম এইবিলাক ফৰেন চাৰ্ভিচ এইবিলাক এইখিনি আপোনালোকে দেখিলে এইখিনি আছিলে আপোনালোকৰ লিভ ৰুল অলপ বস্তু আপোনালোকে বুজি পাইছে আৰু কথা হৈছে যে আপোনালোকৰ এই যিখন লিভ ৰুল দিছে এইখন ৰিভাইজ হয় আপডেটেড হয় কিন্তু আই ছাজেষ্ট কি আপোনালোকে যিখন পুৰণা আমাৰ লিভ ৰুল আছে 1934 সেইখন আপোনালোকে ভালকৈ চাব ইয়াতকৈ আৰু অলপ ডিটেইলকৈ তাত আছে আৰু মই পুৰণা ভিডিঅ'টো সেইখনৰ ওপৰত বনোৱা আছে ভালদৰে দিয়া আছে আপোনালোকে সেইখিনি চাই ল'ব পাৰিব চ' ষ্টাডি লিভৰ ক্ষেত্ৰত যিহেতু বহুতে সুধি থাকে ষ্টাডি লিভৰ কথা মই কৈছোঁ যে ষ্টাডি লিভ আপোনালোকে মেক্সিমাম 24 মান্থছ আপোনালোকে পাব পাৰে যদি ডিউলি চাৰ্টিফাই কৰে ইণ্টাৰেষ্ট অফ পাব্লিক ছাৰ্ভিচৰ ইণ্টাৰেষ্টত আপোনালোকে সেই বস্তুটো পঢ়িবলৈ গৈছে আৰু আপোনালোকে যিটো কাম কৰি আছে ধৰি লওক ছাপ'জ মই ফৰ এক্সাম্পল মই কৈছোঁ কোনোবা ধৰি লওক ছাপ'জ ACS এজনে কৰিব বিচাৰিছে পাব্লিক এডমিনিষ্ট্ৰেশ্যন তেওঁলোকে পঢ়িব বিচাৰিছে অ'কে মাষ্টাৰ্ছ কৰিব বিচাৰিছে বা চাৰ্টিফিকেট কোৰ্চ কৰিব বিচাৰিছে তেনেকুৱা ক্ষেত্ৰত তেওঁলোকে সেই বস্তুটো তেওঁলোকে থ্ৰু দেয়াৰ হেড তেওঁলোকে আবেদন কৰিব চৰকাৰক তেওঁলোকে NOC পাব তাৰপিছত তেওঁলোকে ষ্টাডি লিভত তেওঁলোক যাব পাৰিব চ' এইটো আপোনালোকে পঢ়িব পাৰে চ' বস্তুটো কি হৈছে মই বুজাইছোঁ কি যে আপোনালোকৰ যিটো এৰিয়া অফ ৱৰ্ক সেইটোৰ এগেইনষ্টত সেই যিটো আপোনালোকে পঢ়িবলৈ গৈ আছে সেইটো আপোনালোকৰ কামত আহিব লাগিব এনেকুৱা নহয় যে আপুনি আজি বেলেগ ক'ৰবাত কিবা এটা পঢ়ি আছে মানে কিবা এটা কৰি আছে তাৰ কোনো সংগতি নাথাকে এটা কোৰ্চ পঢ়িবৰ কাৰণে আপোনালোকে আবেদন কৰিছে তেনে ক্ষেত্ৰত আপোনালোকে কোনো ধৰণৰ পাৰ্মিশ্যন নাপাব চ' ষ্টাডি লিভ আপোনালোকে লিভ চেলাৰী আপোনালোকে এডমিছিবল হ'ব যেতিয়া আপোনালোকে মিনিমাম 5 years আপোনালোকে কাম কৰা হ'ব 5 years ছাৰ্ভিচ হোৱাৰ পিছত আপোনালোকে সেইটো
মানে এপ্লিকেবল আপোনালোকৰ হয় ষ্টাডি লিভ আপোনালোকে আবেদন কৰিব পাৰে বাট সেইটো ডিপেণ্ড কৰিব আপোনালোকৰ তেওঁলোকে এপ্ৰুভ কৰে নে নাই ফৰৱাৰ্ড কৰিব লাগিব আপোনালোকে কি পঢ়িব ক'ত পঢ়িব গোটেই বস্তুবিলাকৰ সৈতে ফৰৱাৰ্ড কৰিব লাগিব যদি আপোনালোকে NOC পায় তেতিয়া আপোনালোকে পঢ়িব পাৰিব নহ'লে যদি চাকৰিত থাকি পেলাই আপোনালোকে যদি উইদাউট প্ৰায়ৰ পাৰ্মিশ্যন যদি আপোনালোকে কোনোবা কোৰ্চ যদি আপোনালোকে কৰিবলৈ যদি বিচাৰে তেনেকুৱা ধৰণৰ ক্ষেত্ৰত সমস্যা হয় চ' একচুৱেলি ক'বলৈ গ'লে মানে যিবিলাক ডিষ্টেঞ্চৰ মোডৰ কোৰ্চ আছে সেইবিলাকৰ ক্ষেত্ৰতো ল'ব লাগে কিন্তু যিহেতু সেইবিলাকে ধৰি লওক কনফ্লিক্ট ইমান বেছিকৈ নকৰে ছেটাৰডে ছানডে পৰীক্ষা হয় চ' তেনেকুৱা ক্ষেত্ৰত আই ডোণ্ট থিংক তেনেকুৱা কিবা এটা খাছ প্ৰব্লেম হ'ব লাগে বাট ষ্টিল যদি আপোনালোকে কৰিব বিচাৰে প্ৰপাৰলি আপোনালোকে এপ্ৰ'চ কৰিব লগতে লিভ এনকেচমেণ্ট আপোনালোকৰ ELৰ এগেইনষ্টত আপোনালোকে জাষ্ট 300 ডেজৰ আপোনালোকে পায় চ' ইউটিলাইজ কৰিব ELবিলাক ইউটিলাইজ নকৰাকৈ নাথাকিব কাৰণ বাকীবিলাক এনেই গুচি যায় 300 দিনহে জমা হৈ থাকে বাকীবিলাক আপোনালোকৰ কোনো ধৰণে কাউণ্ট নহয় চ' ইমানে আছিলে আই গেছ গম পাইছে আৰু বেছি ডিটেইলকৈ আপোনালোকে মোৰ পুৰণা ভিডিঅ'টো চাব পাৰে বা আপোনালোকে যিখন লিভ ৰুল 1934 আছে সেইখন আপোনালোকে চাব পাৰে এইখন জাষ্ট আপডেটেড আছিলে ইয়াতে গোটেই ডিটেইলকৈ নাই আপোনালোকৰ কোনটো বেমাৰ এগেইনষ্টত কি পাব বা কেনেকুৱা ধৰণৰ মেটাৰনিটিৰ ক্ষেত্ৰত কোনটো পইণ্টত কি আহিব চ' এইখিনি বহুত ডিটেইলকৈ আছে আপোনালোকৰ পুৰণা যিটো ভিডিঅ' আছে চ' সেইটো আপোনালোকে চেক কৰিব পাৰিব বাট মূল কথা যিখিনি আছিলে সেইখিনি আই গেছ ইয়াতে কাভাৰ হৈ গৈছে আৰু আই গেছ হেল্পফুল হ'ব চ' যদি ভাল পালে লগৰখিনিৰ লগত শ্বেয়াৰ কৰি দিব এনেধৰণৰ ভিডিঅ' চাবলৈ হ'লে ছাবস্ক্ৰাইব কৰি ল'ব লাইকটো মাৰি দিব থেংক ইউ